মৰ্ণিং আৰু একদম ৰাতিপুৱাৰ পৰা আজি একদম ৰিল শ্বুট কৰি আছোঁ অনলি ফৰ দি টি কালচাৰ চাহ খাই আছোঁ। টি কালচাৰ আপোনালোকে সকলোৱে গম পায় টি কালচাৰ এটা খুব ধুনীয়া এটা কোম্পানী হয়। আগতে মোক চাহপাত পঠাইছিলে আৰু এইবাৰো পঠাইছে তেখেতসকলৰ নতুন অৰ্গেনিক গ্ৰীণ টি আহি গৈছে। আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, খুব ধুনীয়া হয়, হেল্ডি হয় গ্ৰীণ টি। আৰু লগতে আমাৰ মিশ্ৰি টিটো আছেই, তো আপোনালোকে অৰ্ডাৰ কৰিব পাৰে, খুব ধুনীয়া হয়। আৰু মই চাহ খাই আছোঁ ৰাতিপুৱাৰ পৰাই, ফ্ৰেছ দেখিছে ৰাতিপুৱা উঠি পেলাই চাহ খাই আছোঁ। তো আপোনালোকে অৰ্ডাৰ কৰিব মিশ্ৰি গ্ৰীণ টি, ডেচক্ৰিপশ্যন গোটেইখিনি আছে। থেংক ইউ।